চাওক সাব ডিষ্ট্ৰিক্ট ঘোষণা হোৱাৰ পাছত প্ৰত্যেকটো সমষ্টিতে এটাই চাৰ্কল অফিচ কৰাৰ কাৰণে যি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া পৰিকল্পনা কৰিছে, এইটো হ'ল যিবিলাকৰ জিঅ'গ্ৰাফিকেলি সৰু আৰু বহমপুৰ সমষ্টিটো যিটো পুনৰনিৰ্ধাৰণ হোৱাৰ পাছত আমাৰ সমষ্টিটো বহুত ডাঙৰ হৈ গ'ল, বহুত ডাঙৰ এটা সমষ্টি হ'ল। যিহেতু এতিয়া চামগুৰিৰ পৰা ৰাইজে চাৰ্কল অফিচৰ ইয়াত যিখিনি কাম কাজ আছে, এই মাটি কাম কাজ ইয়াৰ পৰা গৈ কামপুৰত গৈ কৰিব নোৱাৰে আৰু ইয়াৰ পৰা চাৰ্কল অফিচটো স্থানান্তৰ কৰাৰ কোনো প্ৰশ্নই নুঠে। আৰু আমাৰ ৰাইজৰ মনত এটা দ্বিধা আছিলে যে যিহেতু এটাই চাৰ্কল অফিচ হ'ব, চাব ডিষ্ট্ৰিক্টখন কামপুৰত হ'ব, সেইকাৰণে ৰাইজে ভাবি আছিলে যে ইয়াৰ পৰা চাৰ্কল অফিচটো 100% শ্বিফটিং হ'ব। আৰু আজি মই ৰাইজৰ লগত এটা বস্তু ক্লিয়াৰ কৰিলোঁ আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত প্ৰথম দিনাই যিদিনাখন চাব ডিষ্ট্ৰিক্টৰ কনচেপ্টটো আহিছে তেতিয়াই আমি কথা পাতিছোঁ যিহেতু ইমান ডাঙৰ এটা ডিষ্টেঞ্চত, আৰু আপোনালোকে দেখিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাজতেও ঘোষণা কৰিছে দুই এখন প্ৰেছত যে জেগা ওলাই সমষ্টি ওৱাই ক'ৰবাত দুটাও অফিচ হ'ব, ক'ৰবাত তিনিটাও অফিচ হ'ব, সেইকাৰণে এইটো কোনো চিন্তনীয় বিষয় নহয়। আৰু আমি ৰাইজৰ সুবিধাৰ কাৰণে, ৰাইজৰ সহায়ৰ কাৰণেহে চাব ডিষ্ট্ৰিক্ট কনচেপ্ট আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে। ৰাইজক কষ্ট দি কাম কৰা কাম আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেতিয়াও নকৰে আৰু এটা কথা নিশ্চিত হৈ থাকক, কৰ্মচাৰী কথা বি এল অ'তে ইলেকশ্যনৰ নামত ইলেকশ্যন অফিচাৰে বি এল অ' যলৈ ইচ্ছা তলৈকে লৈ যাব পাৰে, সেইটোলৈ কোনো মতলব নাই। কথাটো কি হ'ল, চাৰ্কল অফিচাৰটো কি কাৰণে দৰকাৰ? চাৰ্কল অফিচটো হ'ল ৰাইজৰ মাটি বাৰী সংক্ৰান্তীয় কাম কাজৰ কাৰণে, মাটি বাৰী সংক্ৰান্তীয় কাম কাজৰ ৰাইজৰ চাৰ্কল অফিচ ইয়াত থাকিব, এইটো কনফাৰ্ম, এইটো উঠোৱা গজব। ডেফিনেটলি বহমপুৰ সমষ্টিত দুটা চাৰ্কল অফিচ হ'ব, এটা কামপুৰত থাকিব, এটা চামগুৰিত থাকিব।